টংলাত 33খনৰ অধিক দুৰ্গাপূজাস্থলীত উদুলি মুদুলি পৰিৱেশ ঐতিহ্যমণ্ডিত পুৰণি টংলা সাৰ্বজনীন বুঢ়াথান আৰু দুৰ্গাপূজা সমিতিৰ মহানৱমীত তিনিটা মহবলীৰ প্ৰস্তুতি অপায় অমংগল অকুয়া দেশ মাৰি মৰক নাখিবলৈ সমগ্ৰ ৰাজ্যৰ লগতে ওদালগুৰি জিলাৰ টংলাৰ 33খনৰ অধিক দুৰ্গাপূজাৰ স্থলী এতিয়া উদুলি মুদুলি পৰিৱেশ পুৰণি টংলা সাৰ্বজনীন বুঢ়াথান আৰু দুৰ্গাপূজা কমিটিয়ে ঐতিহাসিক টংলেশ্বৰী থানত মহানৱমীৰ দিনা তিনিটাকৈ মহবলীৰ বাবে সাজু কৰি তুলিছে আনহাতে নৱ জ্যোতিষ্ক সংঘৰ দুৰ্গা পূজা উৎসৱ উদযাপন সমিতিয়ে এইবেলি ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে পাঁচদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰিছে শাৰদীয় দুৰ্গোৎসৱ ওদালগুৰি জিলাৰ অতি ব্যস্ত চহৰ টংলা নগৰৰ চাৰিটা ৱাৰ্ডৰ লগতে টংলা থানাৰ অন্তৰ্গত 33খন পূজা সমিতিসমূহে 20 অক্টোবৰৰ পৰা 24 অক্টোবৰলৈ দুৰ্গা পূজা পালন কৰিব পূজা অৰ্চনা হাঁহ পাৰ পথাৰ লগতে মহবলী নাগাৰ নাম ওজাপালি প্ৰদৰ্শন সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰিছে উদযাপন সমিতিবোৰে উক্ত পূজাস্থলীত BTC EM দিগন্ত বৰুৱাই উপস্থিত হৈ সহযোগ কৰিছে নৰ্থ ইষ্ট লাইভ টুডে টংলা। আজি এয়া বৰতলা না দুৰ্গা পূজা এই মহাসপ্তমী পূজাৰ লগত সংগতি দেখি সাংস্কৃতিক শোভাযাত্ৰা উলিয়াইছে এওঁলোকে কমিটিয়ে তাত সহযোগ কৰিছোঁ আৰু এটাই আশা ৰাখিছোঁ এই দুৰ্গা পূজাৰ জৰিয়তে আমাৰ এই BTR অঞ্চলত যাতে সুখ শান্তি সম্প্ৰীতি আহে সকলো জাতি জনগোষ্ঠীয়ে যাতে এক হৈ আমি আগবাঢ়ি যাব পাৰোঁ BTRখনৰ উন্নতিৰ কাৰণে আমি সকলোৱে সহযোগ কৰিব পাৰোঁ সেইটো আশা ৰাখিছোঁ আৰু এই চেগতে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে সকলো দুৰ্গা পূজালৈ যি আমাৰ এককালীন সাহাৰ্য আগবঢ়াইছে সেই সাহাৰ্য আমাৰ এই কমিটিখনেও পাইছে।